নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ এটা বৰ টেষ্টি ৰেচিপি, চিকেন চপ। এই চিকেন চপকেইটা খাই বহুত বেছি ভাল লাগে, খুব বেছি সোৱাদৰ হয়। বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে আপোনালোকে বজাৰৰ দৰে চিকেন চপ বনাই আজিৰ এই ৰেচিপিটো চাই ৰেডি কৰিব পাৰিব। মই আশা ৰাখিছোঁ ৰেচিপিটো আপোনালোকে ভাল পাব বুলি, গতিকে লাইক এটা নিশ্চয় দিব আৰু এই ৰেচিপিটো শ্বেয়াৰো যাতে নিশ্চয় কৰে। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে ফটাফট যোগাৰখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ এই সুস্বাদু ৰেচিপি, চিকেন চপ। প্ৰিয় দৰ্শক, চিকেন চপ বনাবৰ কাৰণে প্ৰথমতে চিকেনখিনি বইল কৰিবলৈ এটা চচপেনত 1 লিটাৰ পানী আৰু এচামুচ নিমখ দি পেলাই উতল আহিব থলোঁ। এয়া 250 গ্ৰাম চিকেন ব্ৰেষ্ট লৈছোঁ। চিকেন ব্ৰেষ্ট লোৱাৰ কাৰণটো হ'ল যে ইয়াত হাড় বেছি নাথাকে। এয়া চিকেনৰ টুকুৰাবোৰ ইয়াতে বইল হ'বৰ কাৰণে ৰাখি দিলোঁ। চিকেনৰ টুকুৰাবোৰ ভালদৰে বইল হ'বৰ কাৰণে 20-25 মিনিট লাগি যাব, গতিকে এইখিনি সময়তে বাকীখিনি যোগাৰ কৰি লওঁ আহক। এয়া 5 পিচ মই টোষ্ট বা ৰাস্ক বিস্কুট লৈ লৈছোঁ আৰু খুন্দুনাটোত এইদৰে ছফ্ট হেণ্ডেৰে খুন্দি একেবাৰে বেছি পাউডাৰৰ দৰে কৰিব নালাগে, এইদৰে গুড়ি কৰি ৰাখিব লাগিব। এয়া চাওক, এখন প্লেটত থৈ দিলোঁ। গোটেই কেইপিচ বিস্কিট এইদৰে গুড়ি কৰি ৰেডি কৰি ৰাখি দিলোঁ। এতিয়া কণী ব্যৱহাৰ কৰিম এই চপটো বনোৱাৰ সময়ত, গতিকে এটা কণী আৰু অকণমান নিমখ দি পেলাই ভালদৰে ফেটি কণীখিনি ৰেডি কৰি ৰাখি দিলোঁ। আৰু এয়া মই লৈছোঁ আলুটো মেইন ইনগ্ৰেডিয়েণ্ট হয় চিকেন চপৰ। 4টা ডাঙৰ ডাঙৰ আলু বইল কৰি বাকলি চেলাই আপোনালোকৰ সন্মুখত দেখাইছোঁ। জোখমতে নিমখ, সৰু চামুচেৰে এচামুচ আমচুৰ পাউডাৰ আৰু সৰু চামুচেৰে এচামুচ চাট মছলা, এই গোটেইখিনি দি পেলাই আলুখিনি ভালদৰে পিটিকি ল'ম। আপোনালোকে হাতেৰেও পিটিকিব পাৰে, পটেটো মেচাৰেৰে কামটো বৰ সোনকালে হয়। খালি এটা কথা মনত ৰাখিব যে আলু দুখৰ টুকুৰা হৈ যাতে নাথাকে, নহ'লে চপটো খাই ভাল নালাগিব। খুব সুন্দৰভাৱে মিহিকৈ আলুখিনি পিটিকি ৰেডি কৰি ৰাখিম। গোটেইখিনি মছলা আৰু নিমখো ভালদৰে লাগি গৈছে, খুব সুন্দৰ হৈছে। আলুখিনি পিটিকি এইদৰে ৰাখি দিলোঁ। এয়া আলু পিটিকা ৰেডি হ'ল। কণী ফেটি ৰাখি দিছোঁ আৰু লগতে টোষ্ট বিস্কুটৰ গুড়িখিনিও ৰেডি কৰি ৰাখি দিছোঁ। এয়া 25 মিনিট হৈ গ'ল। চিকেনখিনি খুব ভালদৰে বইল হৈ গৈছে। গেছ বন্ধ কৰি দিলোঁ আৰু চিকেনৰ পিচবোৰ এখন প্লেটত এইদৰে ওলাই ৰাখি দিলোঁ। এয়া গোটেই কেইপিচ চিকেন এতিয়া এখন প্লেটত থৈ দিলোঁ আৰু অকণমান ঠাণ্ডা হোৱাৰ কাৰণে ৰাখি দিলোঁ। চিকেনখিনি হাতেৰে চুব পৰা হোৱাৰ পিছত এইদৰে মই দেখুৱাৰ দৰে সৰু সৰু টুকুৰা কৰি ছিঙি এইদৰে ৰেডি কৰি ৰাখিব লাগিব। যদি অকণমান হাড় চাৰ থাকে সেইখিনি পেলাই দিব। আৰু এয়া ছিঙি চিকেনখিনি ৰেডি কৰি ৰাখিছোঁ। এয়া চাওক, এতিয়া চিকেনখিনিত 2টা কেঁচা জলকীয়া একেবাৰে মিহিকৈ কুটা, 6-7 ফুটা নহৰু মিহিকৈ কুটা আৰু একেবাৰে মিহিকৈ কাটি লোৱা পিঁয়াজ টেবুল স্পুনেৰে 2 চামুচ মই ইয়াতে যোগ কৰি দিলোঁ। লগতে কেইখিলামান ধনিয়া পাতো দিছোঁ টেষ্টটো ভাল হ'বৰ কাৰণে। আৰু নিমখ দিম। নিমখ মই কমকৈ দিছোঁ কাৰণ চিকেনখিনি বইল কৰাৰ সময়তো নিমখ দিছিলোঁ। সৰু চামুচেৰে আধা চামুচ জালুকৰ গুড়ি, এচামুচ ভিনেগাৰ আৰু আধা চামুচ ছয় চচ ব্যৱহাৰ কৰিছোঁ মই। ছয় চচ আৰু ভিনেগাৰ দিয়াটো অপশ্যনেল হয়, দিলে টেষ্টটো ভাল লাগে কাৰণে মই অকণমান ব্যৱহাৰ কৰিছোঁ। আৰু এইখিনি হাতেৰে মঠি ভালদৰে মিক্স কৰি ল'ম। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে, লাইক এটা দিবলৈ নাপাহৰে যেন, আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। চিকেনখিনি ৰেডি কৰি ৰাখি দিলোঁ আৰু এতিয়া এটা বাটিত অকণমান ঠাণ্ডা পানী লৈছোঁ। ঠাণ্ডা পানীখিনি হাতত লগাই ল'ম যাতে আলুখিনি হাতত লাগি নধৰে। এতিয়া আলু পিটিকাৰ পৰা অকণমান এইদৰে আলু পিটিকা ওলাই ল'লোঁ আৰু এইদৰে হাতত অকণমান বহল কৰি দিলোঁ আৰু হাতৰ তলিৰ সহায়ত আৰু মাজৰখিনি অকণমান দ কৰি দিছোঁ। আপোনালোকে ধৰিব পাৰিছেনে? মাজৰখিনি দ কৰি দিয়া কাৰণটো হ'ল যে তাতে চিকেনখিনি দি দিছোঁ। অকণমান দ কৰি পেলাই চিকেনখিনি দি অলপ আলু লৈ পেলাই এইদৰে মই দেখুৱাৰ দৰে চিকেনখিনি একেবাৰে চিল কৰি দিব, যাতে বাহিৰৰ পৰা চিকেনখিনি দেখা নাপায়, চিকেনখিনি যাতে অকণমানো ওলাই নাথাকে। আৰু এইদৰে হাতৰ তলিৰ সহায়ত এটা সুন্দৰ শ্বেপ দিব। মন পচন্দৰ শ্বেপ দিব আপোনালোকে। মই এইদৰে চপৰ শ্বেপটো দি দিছোঁ।
আৰু এইদৰে একেবাৰে ৰেডি কৰি ৰাখি দিলোঁ এয়া হৈ গ'ল এইদৰে বাকীকেইটা চপো আপোনালোকে বনাই ল'ব মই দেখুৱাৰ দৰে বনাই ল'ব প্ৰিয় দৰ্শক অতি সহজ ৰেচিপি এবাৰ যদি কিন্তু আপোনালোকে খাই চাই নহয় বাৰে বাৰে এইদৰে চিকেন চপ বনাই খাবৰ মন কৰিব বৰ বঢ়িয়া লাগে আৰু এতিয়া যিহেতু লকডাউনৰ সময় চলি আছে কি খাওঁ লাগিয়ে থাকে গতিকে এইদৰে এবাৰ বনাই খাবচোন খাই বহুত বেছি ভাল পাব ঘৰৰ সকলোৱে এইদৰে খাই ইয়াৰ জুতি লওক আৰু ৰেচিপিটো কেনেকুৱা পালে প্ৰিয় দৰ্শক মোক যাতে জানিবলৈ নিশ্চয় দিয়ে এটা কমেণ্ট কৰিব এয়া গোটেইকেইটা চব মই ৰেডি কৰি ৰাখিছোঁ আৰু এতিয়া মই যে ফেটি থৈ দিছিলোঁ কণীখিনি এইদৰে কণীখিনি লগাই দিছোঁ এয়া চাওক আৰু কণীখিনি লেটিয়াই লোৱাৰ পিছত ইয়াৰে ওপৰত টোষ্ট বিস্কুটৰ গুড়িখিনি লগাই দিব লাগিব ভালদৰে অকণো যাতে আলু দেখা পোৱা হৈ নাথাকে গোটেইখিনি আলুত এইদৰে টোষ্ট বিস্কুটটো লুটিয়াই ভালদৰে চাৰিও চাইডে লগাই দিব এইদৰে কৰিলে খুব সুন্দৰ ক্ৰিস্পি হ'ব চপটো খাই বৰ মজা পাব এয়া চাওক এইদৰে গোটেইকেইটা চপত কণী আৰু টোষ্ট বিস্কুটৰ গুড়ি লেটিয়াই ল'ব তেল সৰহকৈ গৰম কৰিবলৈ ৰাখি দিছোঁ ফ্ৰাইং পেনখনত তেল গৰম কৰাৰ মানে বেছি সময় গৰম কৰিব নালাগে কাৰণ বেছি গৰম তেলত চপকেইটা ভাজিব নালাগিব অকণমান গৰম হ'লেই চপকেইটা ভাজিব লাগিব নহ'লে কি হ'ব ওপৰৰ লেয়াৰটো পটককৈ ৰঙচুৱা হৈ যায় ভিতৰৰ পিনে নিসিজে এইদৰে গোটেইকেইটা চপ প্ৰথমতে মই ৰেডি কৰি ৰাখি দিছোঁ আৰু এতিয়া চপকেইটা ভাজিম এটা বেটছত গোটেইকেইটা চপ নাভাজোঁ প্ৰথমতে তিনিটা চপ মই দি দিছোঁ এটা বেটছত তেলখিনি বেছি গৰম নহয় যাতে মই আকৌ এবাৰ আপোনালোকক মনত পেলাই দিছোঁ বহুত বেছি গৰম তেলত চপকেইটা নাভাজিব আৰু গেছৰ ফ্লেমটো একেবাৰে সিমত ৰাখি চপকেইটা ভাজিব লাগিব এটা বেটছৰ চপকেইটা ভালদৰে ভজাৰ কাৰণে মোৰ 8-10 মিনিট লাগি গৈছে এইদৰে লুটিয়াই চাৰিও চাইড একেধৰণৈকে ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব এয়া চাওক খুব সুন্দৰভাৱে ভাজি মই ৰেডি কৰি ল'লোঁ চপটো সুন্দৰভাৱে ৰঙচুৱা হৈছে এয়া চপকেইটা ভজা হৈ গৈছে প্ৰথমটো বেটছৰ এখন প্লেটত পেপাৰ নেপকিন লৈ পেলাই ইয়াৰে ওপৰত চপকেইটা ৰাখি দিছোঁ যাতে এক্সট্ৰা তেলখিনি চোক হৈ যায় এতিয়া ছেকেণ্ড বেটছত বাকী ৰোৱা দুটা চপ ভাজি পটককৈ ৰেডি কৰি ৰাখিলোঁ 8-10 মিনিট লাগি গৈছে আকৌ কৈছোঁ মই গেছৰ ফ্লেমটো সিমত ৰাখি চপকেইটা ভাজি ৰেডি কৰি ৰাখিছোঁ আৰু এতিয়া চপকেইটা হৈ গ'ল গৰমে চচ বা চাটনিৰ লগত এই চপকেইটা আপোনালোকে খাই ইয়াৰ জুতি লওক প্ৰিয় দৰ্শক কিমান সহজ ৰেচিপি আপোনালোকে দেখিলেনে খাই কিন্তু আপোনালোকে নিশ্চয় ক'ব ইমান টেষ্টি বুলি এয়া চাওক মই অকণমান টমেটো কেটচাপৰ লগত আপোনালোকৰ সন্মুখত আজিৰ চিকেন চপ বনাই পৰিৱেশন কৰি দেখাইছোঁ আপোনালোকেও এইদৰে অতি সোনকালে বনাই খাওক খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ দিবলৈ যাতে একেবাৰে নাপাহৰে প্ৰিয় দৰ্শক এয়া চাওক এটা চপ মই আপোনালোকৰ সন্মুখত ভাঙি দেখাই দিছোঁ খুব সুন্দৰ হৈছে ওপৰৰ লেয়াৰটো ক্ৰিস্পি এণ্ড ক্ৰাঞ্চি আৰু ভিতৰত খুব সুন্দৰ জুচি চিকেন হৈছে বৰ বঢ়িয়া হৈছে আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চাইছে বহুত ধন্যবাদ প্ৰিয় দৰ্শক এয়া মই আপোনালোকক দেখাই দিছোঁ আহোঁ তেনেহ'লে ধন্যবাদ